পাগলী, বৰষুণ দিছে, চোৱা চোৱা। বন কুকুৰাৰ 101টা মাত বৰষুণ হৈ আমাৰ চোতালতে সৰিছে। পাগলী, উঠা উঠা। বাঁহী চোতালৰ কামিনী কাঞ্চনৰ পাতবোৰে তিতি তিতি খেলি আছে। দোঘৰাই দি এহঁতা নিদ্ৰা বৈ গৈছে আৰু দেখিছোঁ ভগা চিগা তোমাৰ সপোনৰ খলা উপঙিছে। অৰে ৰাতি তোমাৰ শৰীৰৰ মেঘে গাজিছিল। অৰে ৰাতি তোমাৰ আঙুলিবোৰ সোঁতাল হৈ মোৰ ফালে বৈ আহিছিল। অৰে ৰাতি তোমাৰ খোলা চুলিয়েদি এজাক শীতল বতাহ বৈ গৈছিল। অৰে ৰাতি তোমাৰ ওঠেদি টোপ টোপকৈ। অৰে ৰাতি তুমি এখন সাগৰ আছিলা, এখন বুঢ়ী শেষ হ'ব নোৱাৰা লুণীয়া সাগৰ, আন্ধাৰ আৰু নক্ষত্ৰৰ সাগৰ। পাগলী, অৰে ৰাতি মই এজন দিশহাৰা নাবিক হৈ কঁপি আছিলোঁ। আৰু পাগলী, সঁচাকৈয়ে চোৱা, তোমাৰ উদ্দাম উশাহ নহয় ধুমুহাত গছবোৰ নতজানু হৈছে। তোমাৰ শৰীৰ নহয় কলীয়া আকাশত মেঘে গাজিছে। আৰু চোৱাহি, আমাৰ চোতাল এখন সাগৰ ওফন্দি আছে, ওফন্দি আছে। যোৱা ৰাতিৰ সকলো কথাই ফলিয়াইছে পাগলী। উঠা উঠা, বৰষুণে যাকে তোমাকে বিচাৰিছে, মাকক শিশুৱে বিচৰাৰ দৰে।